নমস্কাৰ মই ডক্টৰ মঞ্জুশ্ৰী বৰা ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনৱাড়ী ইচি চেণ্টাৰ সম্পৰ্কীয় একেবাৰে শেষৰ আলোচনালৈ আজি মই আহিব খুজিছোঁ। ইয়াত শিশুসকলৰ ডাঙৰ দলীয় কাৰ্যসূচীৰ কাৰণে শ্ৰেণীকোঠাৰ সা সুবিধাসমূহ বা শ্ৰেণীকোঠাৰ এৰেঞ্জমেণ্ট কেনেকুৱা হ'ব লাগে সেই ক্ষেত্ৰত মন কৰিবলগীয়া কেইটামান কথা ক'বলৈ ওলাইছোঁ। যেনে যেতিয়া শিশুসকলক পুৱাৰ ভাগত একোটা বৃত্তৰ অন্তৰ্গত বৃত্তাকাৰ বা তেওঁলোকক চাৰ্কল কৰিব বিচৰা হয় তেতিয়া সেই শিশুসকলক সেই বৃত্তৰ অন্তৰ্গত শিশুসকলৰ মাজত এটা নিৰ্দিষ্ট এটা দূৰত্ব সদায় ৰাখিব লাগে আৰু সেই দূৰত্বটোৱে সহায় কৰে সেইসকল শিশু যিসকল শিশু কেতিয়াবা বিশেষ কাৰণত দেৰিকৈ তাত উপস্থিত হয় আৰু তেওঁলোকে সেই নিৰ্দিষ্ট যি গেপ থাকে সেই নিৰ্দিষ্ট গেপটোত বা সেই নিৰ্দিষ্ট ঠাইত যাতে তেওঁলোকে কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ পিছত আহি তেওঁলোকে আকৌ সহযোগ কৰিবহি পাৰে। সেইধৰণে সৰু দলীয় কাৰ্যসূচীৰ ক্ষেত্ৰত আমি কিছুমান কথা মন কৰিব লাগে যে শিশুসকলৰ যি প্ৰয়োজন থাকে যি আগ্ৰহ থাকে সেই অনুসৰি তেওঁলোকক নিৰ্দিষ্ট নিজৰ একোটা ব্যক্তিগত কোণা নিৰ্বাচনক সেইখিনি সহায় কৰিব লাগে যাতে শিশুসকলে সেই কোণাত নিজ ইচ্ছানুসৰি বা নিজ আগ্ৰহ অনুসৰি তাত তেওঁলোকে শিক্ষণ প্ৰক্ৰিয়াটোত ভালদৰে অংশগ্ৰহণ কৰাৰ কাৰণে সেইটোৰ ক্ষেত্ৰত সহায়ক যাতে হয়। কাৰণ প্ৰতিটো শিশুৰ আগ্ৰহ বেলেগ, প্ৰতিটো শিশুৰ প্ৰয়োজন বেলেগ। সেই অনুসৰি আমি ইতিমধ্যে যি কোণাবোৰৰ কথা উল্লেখ কৰি আহিছো, বুক কৰ্ণাৰ বা প্লে কৰ্ণাৰ, সেইধৰণে নিজ ইচ্ছানুসৰি সেইবোৰৰ নিৰ্বাচন কৰিলে তেওঁলোকক শিক্ষণৰ ক্ষেত্ৰত মটিভেট কৰিবলৈ, অভিৰুচিত কৰিবলৈ অতি সহজ হয়। তাৰ লগতে ইয়াৰ শিক্ষকসকলে চাব লাগে যাতে প্ৰতিটো কোণাৰ অন্তৰ্গত শিশুবিলাকে বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পাৰিছে। তাৰ লগতে শিশুৰ যোগাযোগ সম্পৰ্কীয় কিছুমান ইণ্টাৰেকশ্যন সম্পৰ্কীয় কিছুমান কথা আছে। শিশুসকলক যেতিয়া ব্যক্তিগতভাৱে মনোযোগ দিয়া হয় সেইটোৱে তেওঁলোকৰ শ্ৰেণীকোঠাৰ যি আচৰণ সেই আচৰণ শক্তিশালী কৰি তোলে আৰু প্ৰতিটো শিশুক সময় দিয়াৰ বাবে একোটা নিৰ্দিষ্ট টাইম বা সময় শিক্ষকেও নিৰ্ধাৰণ কৰিব লাগে। শিশুসকলক বিভিন্ন ধৰণৰ কাৰ্যসূচী বা বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰদৰ্শনৰ সময়ত আমি কিছুমান কথা মনত ৰাখিব লাগে যে প্ৰতিটো দল বা গ্ৰুপক শ্ৰেণীকোঠাৰ বিভিন্ন এছাইনমেণ্ট বা কাৰ্যত ভালদৰে সহযোগ কৰাৰ সুবিধা দিব লাগে। ইয়াক যাতে তেওঁলোকে সম্পূৰ্ণ কৰিছে সেই ক্ষেত্ৰত চাব লাগে যাতে তেওঁলোকৰ শিক্ষণ অতি সহজ আৰু সফল হয়। তাৰ লগতে সেই দলীয় কামত সহযোগিতা আৰু দলীয় কামত উৎসাহ দিয়াৰ কাৰণে কিছুমান আমি কথা মনত ৰাখিব লাগে যে এনে দলীয় কাৰ্যসূচীসমূহত যেতিয়া শিশুক অংশগ্ৰহণৰ সুবিধা দিয়া হয় তেতিয়ালৈকে তেতিয়া সেই সমনীয়াসকলৰ বা শিশুসকলৰ মাজত তেওঁলোকে দলীয় কাৰ্যসূচীৰ যিটো মূল্য সেই মূল্য সম্পৰ্কে তেওঁলোকে অতি ভালদৰে অনুভৱ কৰি উঠিব পাৰে আৰু এইবিলাকে শিশুৰ সামাজিক আৰু ইমোশ্যনেল বা আৱেগিক যিবোৰ বৈশিষ্ট্য সেই বৈশিষ্ট্যবিলাকক প্ৰতিনিধিত্ব কৰে, সেই বৈশিষ্ট্যবোৰ পূৰণ হোৱাত সহায় কৰে। তাৰ লগতে দলীয় কাৰ্যসূচীসমূহে দলীয় কাম কাজবিলাকে বা দলীয় খেলা ধূলাসমূহে কেৱল যে কামটোকেই সহজ কৰে শিশুৰ কাৰণে, কাৰণ তেওঁলোকে অকলশৰীয়াকৈ ব্যক্তিগতভাৱে কৰিলে তেওঁলোকৰ কাৰণে যিমান টান হ'ব এনেকৈ গ্ৰুপত কৰাৰ ফলত তেওঁলোকৰ কাৰণে সহজ হয় বা তেওঁলোকৰ কাৰণে শিক্ষণ শ্ৰেণীকোঠাৰ শিক্ষণটো উপযোগিতাটো আৰু বৃদ্ধি হয়। তাৰ লগতে শিশুৰ আচৰণ বা মনোযোগ সম্পৰ্কীয় কিছুমান কথা আছে যে শিশুসকলক যেতিয়া বিভিন্ন সৰু সৰু গ্ৰুপত বা দলত ভাগ কৰা হয় সেইটোৱে শিশুসকলৰ শ্ৰেণীকোঠাৰ যি আচৰণ আৰু শ্ৰেণীকোঠাৰ মনোযোগ পৰিচালনাৰ ক্ষেত্ৰত শিক্ষকক সহায় কৰে আৰু একে বয়সৰ শিশুসকলক যিসকলে একেধৰণৰ কাম
একে সময়ত সম্পাদন কৰিব পাৰে তেওঁলোকক এটা দলত অন্তৰ্ভুক্ত কৰাটো অতি প্ৰয়োজন। তাৰ লগতে প্ৰতিটো দলে প্ৰতিদিনাৰ যি কাৰ্যতালিকা বা ৰুটিন ফলো কৰে বা পালন কৰে সেইবিলাকে শিশুৰ মাজত যি আমি অনিয়মানুবৰ্তিতাৰ সমস্যা দেখোঁ সেইবোৰ নিয়মানু সেই অনিয়মানুবৰ্তিতাৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত শিক্ষকক সহায় কৰা আমি দেখিবলৈ পাওঁ। কাৰণ দৈনিকভাৱে শিশুক যদি আমি কিছুমান নিৰ্দিষ্ট কাৰ্যসূচীত আমি তেওঁলোকক ব্যস্ত ৰাখিব পাৰোঁ তেতিয়া সেই কাৰ্যসূচীসমূহত ব্যস্ত থকাৰ কাৰণে শিশুসকলৰ মাজত অনিয়মানুবৰ্তিতাৰ সমস্যা সাধাৰণতে অহা দেখা নাযায়। গতিকে এনেকুৱা ধৰণৰ কথাবিলাক আমি শিশুৰ শ্ৰেণীকোঠাৰ ভিতৰ বা বাহিৰৰ কাৰ্যসূচীসমূহ সম্পাদন কৰোঁতে আমি সৰু দলীয় বা ডাঙৰ দলীয় কাৰ্যসূচী সম্পাদন কৰাৰ ক্ষেত্ৰত আমাৰ কাৰণে অতিকৈ প্ৰয়োজনীয়। শিক্ষাৰ্থীসকল, আপোনালোকৰ কাৰণে ইয়াত কিছুমান OER ভিডিঅ' লিংক দিয়া হৈছে যিবোৰত আপোনালোকে যদি ক্লিক কৰে তেতিয়াহ'লে আমি ইতিমধ্যে আলোচনা কৰি অহা সম্পৰ্কীয় কিছুমান কথা আপোনালোকে ইউটিউবত গৈ জানিব পাৰিব। গতিকে এই আলোচনাৰ ভিতৰত আমি অন্তৰ্ভুক্ত কৰিব নোৱাৰা কিছুমান কথা আমি এই ভিডিঅ'বিলাকৰ জৰিয়তে আপোনালোকক দেখুৱাৰ প্ৰয়াস কৰিছোঁ। গতিকে আপোনালোকে এইবোৰৰ লৈ গৈ এইবোৰ চাই আপোনালোকে ইয়াৰ পৰা উপকৃত হ'ব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ।